কিমতে ভকতি কৰিব তোমাত হৰি মই মোৰ সমতি নাজানো তাৰ উপায় ৰামৰা মহাবলৱন্ত দুৰ্বাসনা ঘোৰ হৰি আমাৰ মনক তেজিয়া দূৰ নযায় ৰাম তোমাৰ মায়ায়ে মন মোহি আছে হৰি অজ্ঞান আন্ধাৰে পৰিয়া পাৰ নপায়ো ৰাম অভয় চৰণে শৰণ পখিলো হৰি তোৱা গুণ নাম ভকতি প্ৰদীপ চায়ো ৰাম ভকতি মিনতি প্ৰণতি নজানো হৰি মুত পৰে জ্ঞান শূন্যহীন মতি নাই ৰাম তুমি প্ৰভু কৃপা ৰসেৰ সাগৰ হৰি দিও মোক তোৱা পদ ছায়াতলে ঠাই ৰাম দিও মোক তোৱা পদ ছায়াতলে ঠাই ৰাম হৰি গুণ নাম শ্ৰৱণ কীৰ্তন ভজিও হৰি চৰণ মনুষ্য হৈবাৰ এহি মানে মাত্ৰ জানা নিজ প্ৰয়োজন যাহাৰ জীৱাত থাকয় সতত হৰিৰ নাম মংগল সেহিহে মহন্ত তাহাৰে মাত্ৰ সিজয় ধৰ্ম সকল সিজয় ধৰ্ম সকল
ৰাম কৃষ্ণ নাম ধৰ্ময় অনুপম সদায় যিতু সুমৰে যত মহাপাপ নাময় পৰাধ সবে সিমূৰ কৰে ঘোৰ সংসাৰৰ ঔষধ হৰিৰ তেজীয়া নাম সম্প্ৰতি আৱৰ কমল উপায়ে পণ্ডিতে লোভিবে আপোন গতি ৰাম লোভিবে আপোন গতি। সহস্ৰ সহস্ৰয়াতি অপৰাধ দিনে ৰাতি কৰোময়ী মহামূঢ় জন আমি প্ৰভু তজু দাস আকে মানি জগবাস ক্ষমিউক শ্ৰীমধুসূদন ধৰ্মক জানো মই তথাপি প্ৰবৃত্তি নাই অধৰ্মতো নিবৃত্তি নহয় হৃদি স্থিত হৈয়া তুমি যেন কৰাবা স্বামী ঋষিকেশ কৰিব তেনয় নাজানো আবাহন নাজানো বিসৰ্জন পূজা মন্ত্ৰ নাজানো কিঞ্চিত এতেকে পৰমেশ্বৰ দাস ভৈলু চৰণৰ মোৰ গতি সাধিবে উচিত ৰাম মোৰ গতি সাধিবে উচিত